উৰ্মিলা মোক কিয় এৰি থৈ গ'লা লক্ষ্মণ? এদিন নহয়, দুদিন নহয়, 14 বছৰৰ বাবে। সহোদৰক বুকুত থওঁতে মোক আঁতৰাই দিলা। মই চাগে কোনোদিন তোমাৰ প্ৰেমিকা নাছিলোঁ। তোমাৰ অধিকাৰক সাব্যস্ত কৰি মোৰ অধিকাৰক মষিমূৰ কৰোঁতে তোমাৰ হৃদয়খন অকণোৱেই কঁপা নাছিল? প্ৰতিটো নিশাৰ সৎভটনী, প্ৰতিটো হুমুনিয়াহৰ অন্তৰণ্ড, প্ৰতিটো হেঁপাহৰ নিষ্ফল প্ৰতিফলন। লক্ষ্মণ, এটা নিশাও তুমি সৎভটোৱা নাছিলানে? নিৰ্জনতাত সংগোপনে উচ্চাৰণ কৰাহেঁতেন মোৰ নাম, 14 বছৰৰ পাছত তোমাৰ চকুত মোক দেখিলোহেঁতেন। মোৰ অনুভৱক শ্ৰেষ্ঠ বুলি ভবা হলে প্ৰসাদৰ একোঠালিত নিৰ্বাপিত নহলোহেঁতেন মই। বাৰে বাৰে নিজক সোধো লক্ষ্মণ, মোৰ স্থান ক'ত? তোমাৰ হৃদয়ত, অযোধ্যাৰ সিংহাসনত, নে হুমুনিয়াহ পেলাবলৈ সজাই দিয়া এই সোণৰ পালেং থকা কোঠাটোত? মই যে ক'তোৱেই নাই। যিদিনাই তুমি মোলৈ এবাৰো নোচোৱাকৈ তেওঁলোকৰ সৈতে বনলৈ গলা, সেইদিনাই, ঠিক সেই মুহূৰ্তত মই বুজি উঠিলোঁ, মই তোমাৰ উশাহত নাই। তোমাৰ লগতো যেতিয়া মোক বনবাসলৈ নিনিলা, মই বুজিলোঁ মই তোমাৰ হৃদয়ত নাই। 14 বছৰৰ পাছত উভতি আহোঁতে মই তোমাৰ চকুত কোনো আকুলতা নেদেখিলোঁ, বুজিলোঁ মই ক'তোৱেই নাই। আহ, কোনে মোক গোপনে কৈ থৈ গ'ল? তই উৰ্মিলা, কেৱল সৰাপা দেখিলা।